গ'ল এইখনত বহুতখিনি বিষয় আজি স্থান লাভ কৰিছিলে ডিচকাশ্যনৰ বিষয় আছিলে এজেণ্ডা হিচাপে লোৱা হৈছিলে বহুতখিনি যিটো ইম্পৰ্টেণ্ট মষ্ট ইম্পৰ্টেণ্ট বিষয়বিলাক আমাৰ মোৰ সতীৰ্থ ই এম গৌতম দাস ডাঙৰীয়াই অলৰেডি কৈ গ'ল অৱগত কৰালে এতিয়া মই কেইটামান বিষয় ক'ম যিটো হ'ল যে আমি চি এছ বি ৰিলেটেড অকণমান আলোচনা কৰিলোঁ আমি সকলোৱে জানো যে আমাৰ চৰকাৰ ফালৰ পৰা আমি এটা নিকাভাৱে যাতে চৰকাৰী চাকৰিবিলাক যাতে এলিজিবল মানুহবিলাকে পায় সেইটোৰ এটা প্ৰচেছ আমি আগবঢ়াইছোঁ আৰু আমি আমাৰ ফালৰ পৰা এইখিনি অ'পেনলি আমি কৈ আছোঁ বাৰে বাৰে যে যাক চাকৰি দি আছোঁ জেনুৱেন মানুহক দি আছোঁ আৰু ইহঁতৰ পৰা আমি পইচাও নলওঁ সেইকাৰণে চি এছ বি যিবিলাক চেয়াৰমেন আছে বা মেম্বাৰ্চসকল আছে তেখেতসকলক নিশ্চয় কিবা এটা অনাৰিয়াম দিয়াৰ কথা আমি আজি চৰ্চা কৰিলোঁ তেখেতসকলৰ যাতে কেতিয়াও মানে কোনো তেনেকুৱা ইলিগেল ৱেজত বা তেনেকুৱা ধৰণৰ যিটো মানে কৰাপশ্যনত যাতে লিপ্ত নহয় ত' তেখেতসকলৰ কথা আমি চিন্তা কৰিছোঁ যাতে তেখেতসকলক কিবা এটা আমি অনৰিয়াম দিব পাৰোঁ তেখেতসকলৰ যদি তেনেকুৱা ডি এ ডি এ ৰিলেটেড কিবা এটা তেনেকুৱা বিষয় আছে সেইটো আমি আলোচনা কৰিলোঁ যাতে তেখেতসকলে নিকাভাৱে যিটো দায়িত্ব দিয়া হৈছে তেখেতসকলক সেইটো যাতে পালন কৰে তো সেইটো আজি অকণমান স্থান লাভ কৰিছে চি এছ বি ৰিলেটেড আলোচনাত আৰু বাকী আমাৰ ইয়াত আমি সকলোৱে জানো যে আমাৰ ফিক্স পে' এমপ্লয়িজসকল আছে তেখেতসকলে যিটো এমাউণ্ট পাই আছে কিন্তু যেতিয়া চাকৰিৰ পৰা তেখেতসকলে যেতিয়া বিদায় লয় ত' তেখেতসকলে বা চাকৰিৰ মাজত কিবা যদি তেনেকুৱা ধৰণৰ ঘটনা ঘটে ত' তে তেখেতসকলে মানে যিহেতু মানে তেখেতসকলৰ পেঞ্চন নাই বা তেনেকুৱা ধৰণৰ সুবিধা নাই ত' তেখেতসকলক এক্স ক্ৰেছিয়া যিটো পাই আছিল সেইটো আমি কিমানমান বঢ়াব পাৰোঁ সেইখিনি কথা আমি আলোচনা কৰিলোঁ যাতে আমাৰ বিশেষকৈ যিবিলাক ফিক্স পে' এমপ্লয়ী তেখেতসকলৰ যাতে অসুবিধা নহয় তো সেইবিলাক কথাও আজি অকণমান ডিছকাশ্যন হ'ল আৰু লগতে আমাৰ লেণ্ড ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট ডিপাৰ্টমেণ্ট ফালৰ পৰা কেইটামান লেণ্ড ৰিলেটেড কেইটামান সিদ্ধান্ত লোৱা হ'ল তাৰ ভিতৰত আমাৰ যিটো পি জি আৰ ভি জি আৰ লেণ্ড আছে সেইটো ৰিলেটেড অকণমান আলোচনা হ'ল আৰু সেই আলোচনাত বিশেষ এটা ডিচকাশ্যনৰ এটা মানে পইণ্ট হৈ উঠিছিল যে বহুতখিনি মানুহ দুখীয়া মানুহ তেখেতসকলে পি জি আৰ ভি জি আৰ লেণ্ডত বসবাস কৰে বহুত মানে লিকেজ ধৰি বহুত বছৰ ধৰি তেখেতসকলে তাতে বসবাস কৰে ত' আমি সকলোৱে জানো যে অসম চৰকাৰৰ ফালৰ পৰা দুহেজাৰ বাৰ চনৰ আগৰ পৰা যিবিলাকে বসবাস কৰে তেখেতসকলক মানে এলটমেণ্ট দিয়াৰ কাৰণে এটা সিদ্ধান্ত লৈছে তো আমাৰ বি টি চিৰ ক্ষেত্ৰত যিহেতু ছিক্স শ্বেডুল এৰিয়া আৰু আমি একৰ্ডৰ জৰিয়তে যিহেতু আমি আমাৰ এইখন অঞ্চলটো পাইছোঁ বি টি বি টি চি বা বি টি আৰখন পাইছোঁ সেইকাৰণে আমাৰ আলোচনাত এইটোৱেই হ'ল যে ছুপ্ৰিম কোৰ্ট অৰ্ডাৰক আমি ৰিফাৰ কৰিব লাগে ৰেলভেণ্ট অৰ্ডাৰছক পি জি আৰ ভি জি আৰ ৰিলেটেড যিমান ৰেলভেণ্ট অৰ্ডাৰ্ছ আছে আৰু লগতে যিহেতু আমাৰ বি টি চি চুক্তি বা আমাৰ বড়ো যিটো একৰ্ড হৈ গ'ল পিচ একৰ্ড হৈ গ'ল সেইবিলাক চুক্তিবিলাক দফাবিলাক ৰেলভেণ্ট দফাবিলাক আমি ৰিফাৰ কৰিব লাগে সেই হিচাপত বেচ কৰি আমি এটা পলিচি লোৱা হ'ব কিন্তু এইটো আমি নিৰীক্ষ কৰিলোঁ যে হয় যিবিলাক জেনুইন মানুহ দুখীয়া মানুহ আগৰ পৰা বসবাস কৰি কৰি আছে তেখেতসকলক আমি লেণ্ড এলটমেণ্ট দিয়াৰ কথাটো আজি বিশেষ এটা মানে স্থান পালে লাভ কৰিলে আৰু সেইটো নিশ্চিতভাৱে সেইবিলাক মানুহক দিয়া হ'ব তো সেইখিনি এটা সিদ্ধান্তত আমি উপনীত হ'ব পাৰিলোঁ আৰু লগতে আমাৰ বিভিন্ন যিটো আমাৰ ইমপ্লিমেণ্টেশ্যন অফ বডোলেণ্ড একৰ্ডৰ যিটো ডিপাৰ্টমেণ্ট আছে তাৰ থ্ৰুদি বিভিন্ন স্কীমছবিলাক যিটো আমাৰ বড পিচ একৰ্ডত অন্তৰ্ভুক্ত হৈছিলে ত' সেইবিলাক ইনষ্টিটিউট বা তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ফাৰ্ম বা তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আঁচনি প্ৰজেক্টছ যিবিলাক লোৱা হৈছে সেইবিলাক যাতে অতি শীঘ্ৰে কামবিলাক আৰম্ভ হয় মানে আমাৰ স্বাস্থ্যৰ কাৰণে ডাঙৰ এটা লাভালাভ হ'ব আমাৰ বি টি আৰবাসীৰ ৰাইজৰ কাৰণে সেইটো এটা সুখবৰ ভাল খবৰ যে এইটোৰ কাম আৰম্ভ হ'ব বিভিন্ন জাতি জনগোষ্ঠীক মানে প্ৰকাশ কৰি বা তেখেতসকলক মানে কনচিডাৰ কৰি বডোলেণ্ড পিচ বৰ্ড অফ পিচ একৰ্ড অৰ্থাৎ বৰ্ড অফ পিচ একৰ্ডত বিভিন্ন ধৰণৰ প্ৰজেক্ট আঁচনিবিলাক ধৰা হৈছিল তাৰ ভিতৰত গীৰ চিলাৰাই ৰুৰেল ৰিচৰ্চ চেণ্টাৰ এটা আছিল সেইখনৰ কথাও আজি স্থান লাভ কৰিলে আৰু সেইটোৰ কাৰণে যিটো লেণ্ড লাগে সেইটোৰ বিষয়ে আলোচনা হ'ল ইফালে ডক্টৰ ভূপেন হাজৰিকা কালচাৰেল কমপ্লেক্সৰ কথা যিটো আছে সেইটোৰ বিষয়ে আজি আলোচনা হ'ল লেণ্ড এলটমেণ্ট ৰিলেটেড কথা অতি শীঘ্ৰে এইটো এলট হয় সেইখিনিৰ কামো আৰম্ভ হ'ব তাৰ বাহিৰেও বিভিন্ন আমাৰ যেনেকুৱা হৰ্টিকালচাৰ পাৰ্ক বি ৰিচাৰ্চ চেণ্টাৰ নিউক্লিয়াছ পিক ব্ৰিডিং ফাৰ্ম ত' তেনেকুৱা ধৰণৰ বিভিন্ন আমাৰ আঁচনিৰ কথা আজি আলোচনা হ'ল যাৰ কাৰণে আমাৰ লেণ্ডৰ দৰকাৰ আছিলে ত' এইবিলাক কথা আজি বিশেষ গুৰুত্ব লাভ কৰিলে আৰু বিশেষকৈ এতিয়া আমাৰ যিখিনি আমাৰ ই এম এম চি এলে আছে এটা ইনক্ৰিমেণ্টৰ কথা চেলাৰী ইনক্ৰি ইনক্ৰিমেণ্টৰ কথা এটা আলোচনা কৰা হ'ল আৰু চি এছ বি মেম্বাৰ্চ চেয়াৰমেনসকলৰ লগতে এইখিনি কথাও অকণমান আলোচনা হ'ল আমাৰ শেষৰ পিনে বিশেষকৈ আমাৰ কেইটামান গুৰুত্বপূৰ্ণ বিষয় আমি আলোচনা কৰিলোঁ যিটো আমাৰ চৰ্চাৰ বিষয় হৈ গৈছে সেইটো হ'ল যে কেইটামান জেগাত যেতিয়া মেলাবিলাক হয় সেই মেলা পাৰ্মিশ্যনবিলাক যেতিয়া তেখেতসকলে পায় মানুহবিলাকে পায় সেই সময়ত দেখা যায় যে মেলাটো ঠিকেই আছে কিন্তু তাৰ লগতে কেইটামান জোৱাৰ আড্ডাও চলে বা গেম্বলিং যাক আমি কওঁ ত' সেইটোক বহুত ৰাইজে কমপ্লেইন কৰিছে ত' এই ক্ষেত্ৰত আমি কি ধৰণে নিশ্চিত কৰিব পাৰিম যাতে য'ত মেলা হয় তাতে একদম পিয়'ৰলি যি পাৰ্পজৰ কাৰণে যি ইণ্টেনশ্যনৰ কাৰণে মেলাখন ৰখা হৈছে সেইটো চলিব সেইটো ঠিকেই আছে কিন্তু তাৰ লগত যাতে জোৱাৰ আড্ডা বা তেনেকুৱা ধৰণৰ যাৰ জৰিয়তে মানে আমাৰ ইউথসসকল বেয়া হ'ব বা আমাৰ ৰাইজৰ ক্ষতি হ'ব বা পৰিৱেশটো বেয়া হ'ব সেইটো আমি এনচৰ কৰিবলৈ এটা মেকানিজম বনাবলৈ যত্ন কৰিলোঁ য'ত হয়তো দৰকাৰ কৰিলে যে আমাৰ ৰেচপেক্টিভ অঞ্চলৰ পি চি এল চি চি বা ভি চি ডি চিৰ পৰা এটা এন অ' চিটো লোৱাটো হয়তো দৰকাৰ কৰিব পাৰিব তো তেনেকুৱা ধৰণৰ কথা আমি আজি বাকী এতিয়া আমাৰ যিমান চেণ্ট্ৰেল চেণ্ট্ৰেলি স্পনচাৰ স্কীম আছে বা ষ্টেট স্পনচাৰ স্কীম আছে সেইটোৰ কথা মোৰ ই এম মহোদয়ে অলৰেডি কৈ গ'ল কিন্তু মই এড কৰিব বিচাৰিছোঁ যে এতিয়া তাৰ আণ্ডাৰত যেনেকুৱা পি এম ৱাই ঘৰৰ কথা আহি আছে বা তেনেকুৱা ধৰণৰ বিভিন্ন স্কীম আছে যাক আমি ৰেগুলাৰ মনিটৰ কৰিবলৈ এটা মেকানিজম বনোৱা হ'ব যাতে হাণ্ড্ৰেড পাৰ্চেণ্ট বা এম জি এন ৰেগাৰ কাম আছে জব কাৰ্ডৰ কাম আছে ত' সেইবিলাক কাম যাতে হাণ্ড্ৰেড পাৰ্চেণ্ট আমি ছেচুৰেশ্যন পইণ্টত লৈ আনিব পাৰোঁ যাতে হাণ্ড্ৰেড পাৰ্চেণ্ট ছাকচেছ কৰিব পাৰোঁ ত' এইবিলাক বিষয় লৈ বিশেষ এটা আলোচনা হ'ল বাকী যিবিলাক আমাৰ কথাৰ ভিতৰত যিটো থাকি গৈছিল সেইটো হৈছে যে আমি ভি চি ডি চি লেভেলত আমি অলপ ইফেক্টিভলি ইফিচিয়েণ্টলি ৰাইজৰ কাৰণে কাম কৰিবলৈ উলিয়াব মানে এতিয়া যত্ন কৰি আছোঁ আৰু সেইকাৰণে ভি চি ডি চি গভাৰ্নেঞ্চটো আমি অলপ ষ্ট্ৰং কৰিব বিচাৰিছোঁ যাতে ভি চি ডি চি লেভেলত আমাৰ য'ত ৰাইজ আছে তাতে আমাৰ ইফেক্টিভলি আমাৰ স্কীমছবিলাকৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ আঁচনিবিলাক যিবিলাক ইমপ্লিমেণ্ট কৰা হৈ আছে আৰু ৰাইজক কি ধৰণে যাতে ৰাইজ আৰু চৰকাৰৰ মাজত কোনো গেপ যাতে নাথাকে সেইটো যাতে ব্ৰিজিং কৰিব পাৰোঁ গেপটো সেইটোৰ কাৰণে কেইটামান ইনিচিয়েটিভ লোৱা হৈছে ত' তাৰ ভিতৰত মই অকণমান অকণমান ছুটিকৈ গাই দিব বিচাৰিছোঁ যে ছেভেন থেমেটিক এৰিয়াছত আমি মেনেজমেণ্ট কমিটি বা মেনেজিং কমিটি আমি গঠন কৰিম ইচ বি চি ডি চি লেভেলত প্ৰায় সাতখন তেনেকুৱা আমাৰ মেনেজিং কমিটি হ'ব তাৰ ভিতৰত এটা হৈছে এডুকেশ্যন এণ্ড চাইল্ড ৰাইটছ মেনেজিং কমিটি সেইটো মেইনলি এডুকেশ্যন ফ'কাছ শিক্ষাক ফ'কাছ কৰি সেইটো বনোৱা হ'ব সেই কমিটিখন তেখেতসকলৰ দায়িত্ব থাকিব ফাইভ মেম্বাৰ্চ এটা উইমেন ডমিনেটেড কমিটি কমিটি হ'ব য'ত নেকি মহিলাই প্ৰাধান্য পাব আৰু যিহেতু চাইল্ড ৰাইটছৰ কথা আছে এডুকেশ্যনৰ কথা আছে আমি সকলোৱে জানো যে মাতৃবিলাকেই বেছিভাগ ঘৰত থাকে আৰু সেইকাৰণে ল'ৰা ছোৱালীৰ ভৱিষ্যতটো তেখেতসকলৰ ওপৰতো বহুত নিৰ্ভৰশীল হয়তো পুৰুষবিলাকে কামৰ কাৰণে বাহিৰত ওলায় তো সেইকাৰণে তেখেতসকলক ফ'কাছ কৰি এই কমিটিখন বনোৱা হ'ব যাৰ জৰিয়তে যাতে কোনো ল'ৰা ছোৱালীয়ে যাতে শিক্ষাৰ পৰা যাতে বঞ্চিত নহয় আৰু তেখেতসকলৰ যিটো শিশু অধিকাৰটো যাতে সৰ্ব নহয় তো এইখিনি কথা অকণমান আপোনালোকক জনাব বিচাৰিছোঁ নেক্সট যিটো আৰু এটা কমিটি হ'ব সেইটো পিছ এণ্ড হেপিনেছ মেনেজমেণ্ট কমিটি যে বিভিন্ন জাতি জনগোষ্ঠীৰ বিভিন্ন ধৰণৰ এছপিৰেশ্যনছ আছে আশা আকাংক্ষা আছে সেইবিলাক আমি জাতি জানিবলৈ যত্ন কৰিম আৰু সকলোৱে যাতে আমি শান্তিত থাকোঁ শান্তিৰ পৰিৱেশ আহিছে সেইটো কি ধৰণে ধৰি ৰাখিম বজাই ৰাখিম ছাষ্টেইন কৰিম এইটো আমাৰ হাতত এতিয়া গ্ৰাছৰুটত যদি সেইটো কাম নকৰোঁ তেনেহ'লে আমি কেতিয়াও ছাকচেছফুল নহ'ম ওপৰত অকল কৈ থাকিলে যে আমি পিছ এণ্ড হেপিনেছ মিছন লঞ্চ কৰিছোঁ বডোনেছ বডোলেণ্ড হেপিনেছ বা পিচ মিছন আমি লঞ্চ কৰিছোঁ সেইটো ক'লে নহ'ব আমি গ্ৰাছৰুটত যাব লাগিব সেইকাৰণে একদম বি চি টি চি লেভেলত আমাৰ পিছ এণ্ড হেপিনেছ মেনেজমেণ্ট কমিটিও হ'ব থাৰ্ডলি আমাৰ ছ'চিয়েল চিকিউৰিটি মেনেজমেণ্ট কমিটি হ'ব আমি জানো যে বিভিন্ন ধৰণৰ ছ'চিয়েল চিকিউৰিটি স্কীমছবিলাক আছে যাৰ জৰিয়তে আমাৰ দুখীয়া মানুহবিলাকে লাভান্বিত হৈ আছে ত' সেইটোৰ কাৰণে আমাৰ পাঁচজনীয়া মেম্বাৰ জৰিয়তে যিবিলাক আঁচনি যিবিলাক স্কীম ৰাইজে পাব লাগে সেইবিলাক স্কীম আঁচনিবিলাক মনিটাৰ কৰা হ'ব আৰু এইটো বিষয়টো এনচিয়'ৰ কৰা হ'ব যে সঠিক ৰাইজে যাতে সঠিক বেনিফিচিয়াৰীবিলাকে যাতে মানে সেই স্কীমবিলাকৰ জৰিয়তে লাভান্বিত হ'ব পাৰে এটা হৈছে কমন প্ৰপাৰ্টি ৰিচৰ্চ মেনেজমেণ্ট কম কমিটি ত' আমি জানো যে আমাৰ বিভিন্ন ধৰণৰ কমন ৰিচৰ্চেছ আছে তাত মানে বিভিন্ন ধৰণৰ ৱাটাৰ বডিজ হ'ব পাৰে তাত বিভিন্ন ধৰণৰ গ্ৰেজিং লেণ্ড হ'ব পাৰে কমিউনিটি ফৰেষ্ট হ'ব পাৰে তো তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ মানে স্থান হ'ব পাৰে যাত য'ত মানে সকলো মানুহে এইটো ৰাইজৰ হয় বুলি কয় ত' তেনেকুৱা ধৰণৰ যিমান অঞ্চলৰ সেই বি চি ডি চি আণ্ডাৰত সেইটোৰ পৰা ত' সেইটোৰ ৰিলেটেড আমি এটা মেনেজমেণ্ট কমিটি এতিয়া আমি বনাম তাৰপিছত হেল্থ এণ্ড জেণ্ডাৰ মেনেজমেণ্ট কমিটি আমাৰ হেল্থটো স্বাস্থ্যটো অত্যন্ত জৰুৰী সকলোৱে যাতে হেল্থৰ প্ৰতি ধ্যান ৰাখে মেণ্টেল আৰু ফিজিকেল হেল্থৰ ওপৰত বিশেষকৈ গুৰুত্ব প্ৰদান কৰা হৈছে যাতে সকলোৱে হেল্ডি যদি থাকে স্বাস্থ্য যদি থাকে নিশ্চিত ৰূপে নিজৰ ঘৰ ঘৰটোও মেনেজ কৰিব পাৰিব নিজৰ ল'ৰা ছোৱালীক চাব পাৰিব তো সেইকাৰণে এইটোত আমি হেল্থৰ ওপৰত এটা বিশেষ মানে ইম্পৰটেঞ্চ বা ফ'কাছ দিছোঁ আৰু জেণ্ডাৰ মেনেজমেণ্ট মানে জেণ্ডাৰ ইকুৱেলিটিটো হ'ব লাগিব এতিয়ালৈকে বহুত মেল ফিমেলৰ ভিতৰত তেখেতসকলে জেণ্ডাৰ মানে ইন ইকুৱেলিটিটো এতিয়া বহুত প্ৰিভেণ্ট কৰি আছে আমাৰ সমাজত সেইখিনি আমি এনচৰ কৰিবলৈ যাতে তাতেই কাৰো প্ৰতি যাতে ইনজাষ্টিছ নহয় এইখিনি কথাৰ কাৰণে আমাৰ এই কমিটিখন হ'ব তাৰপিছত হ'ব লাইভলিহুড মেনেজমেণ্ট কমিটি এতিয়া বিভিন্ন ধৰণৰ এতিয়া মানে তেনেকুৱা জীৱিকাৰ উপায় আছে কিন্তু কেজন মানু আমি জানো সকলে গাইডেন্স ন কাৰণে কারণে এটা লাইভলিহুড সোর্স বা জীবিকার এটা সোর্স যদি বন্ধ হয়ে যায় হাবা লগা হয়ে যায় আমাৰ লাইভলিহুড ম্যানেজমেন্ট কমিটির জড়িয়ে আমি বিভিন্ন ধৰণৰ ফার্ম রিলেটেড লাইভলিহুডছ আছে আর অফ ফার্ম রিলেটেড লাইভলিহুড আছে সেইবিলাক আমি তখন সকলের মাজ আমি অবগত যে করা অপশন ঢের আছে এটা যদি তখন ফেইল হৈছে বা পারা নাই বেলেগ অপশ্যন যাতে তেখেতসকলৰ থাকে তো তেনেকুৱা ক্ষেত্ৰত আমি গাইড কৰিবলৈ আমাৰ এই কমিটিখন বনোৱা হ'ব আৰু লগতে আমাৰ যিহেতু ফাৰ্ম মেচিনেৰি ছাপৰ্ট আমি অলৰেডি আগৰ পৰা ঘোষণা কৰিছোঁ যে ফাৰ্ম মেচিনেৰি ছাপৰ্টবিলাক দিয়া হ'ব যাৰ জৰিয়তে কোনোবাই খেতি কৰিব বিচাৰিছে বা কোনোবাই তেনেকুৱা ধৰণৰ কিবা ৰুব বিচাৰিছে তাত যাতে তেখেতসকলে ছাপৰ্ট পায় আৰু সেইটো ইণ্ডিভিজুৱেল লেভেলতো হ'ব পাৰে চেল্ফ হেল্প গ্ৰুপ হিচাপতো হ'ব পাৰে বা আমাৰ এফ পি চি আছে সেইটোৰ জৰিয়তেও হ'ব পাৰে আৰু বিভিন্ন ধৰণৰ আমি জানো যে লাইফ ষ্টক আছে বিভিন্ন ধৰণৰ এগ্ৰিকালচাৰ হৰ্টিকালচাৰ বা ফিচাৰী বহুত মানুহে সেইটোৰ ওপৰতো ডিপেণ্ড কৰে তাত কিন্তু বহুত ধৰণৰ বেমাৰ আজাৰ আহে সেইটোৰ কাৰণে তেখেতসকলৰ জীৱিকাটো ক্ষতি হয় সেইটোত যাতে আমি সহায় কৰিব পাৰোঁ এই কমিটিৰ জৰিয়তে তো এই কমিটিখন থাকিব আৰু সাত নম্বৰ কমিটিটো হ'ল প্লানিং এণ্ড ইভালুয়েশ্যন কমিটি বহুত ডাঙৰ দায়িত্ব থাকিব তেখেতসকলে এনুৱেল ভিলেজ ডেভেলপমেণ্ট প্লান তেখেতসকলে বনাব প্ৰত্যেক বছৰে বছৰেকীয়া তেখেতসকলৰ গাঁৱক লৈ তেখেতসকলে এটা ডেভেলপমেণ্ট প্লান বনাব আৰু সেই ডেভেলপমেণ্ট প্লানটো ৰেভিনিউ ভিলেজ ৱাইজত হ'ব আৰু সেই প্লানটো আমাৰ তাত আহিব আৰু এই প্লানটো অহাৰ পিছত বেষ্ট অন ডেট প্লান আমাৰ গভমেণ্টে স্কীমছবিলাক আমি ইমপ্লিমেণ্ট কৰিম নহ'লে আগত হৈছিল যে ওপৰফালৰ পৰা ইম্প'জ কৰা হয় ওপৰফালৰ পৰা ডিচিশ্যনবিলাক লোৱা হয় সিদ্ধান্তবিলাক লোৱা হয় যে আমি ৰাইজৰ কাৰণে কি কৰিম কি নকৰিম কিন্তু এতিয়া আমি বিচাৰিছোঁ যে ৰিকুৱাৰমেণ্টছখিনি যিটো নিডছ সেইটো গ্ৰাছৰুটৰ পৰা আহিব লাগে ৰাইজে আমাক ক'ব লাগিব যে আমাৰ জেগাত এইখন ৰিকুৱাৰমেণ্ট আছে বা এইটো নিড আছে আৰু বেষ্ট অন ডেট আমি পলিচিবিলাক ধৰিম আমি স্কীম আঁচনিবিলাক ধৰিম তেতিয়া ইফেক্টিভ হ'ব ইফিচিয়েণ্ট হ'ব কামবিলাক ভাল হ'ব আৰু আমাৰ মানে ফাইনেন্সিয়েল অডিট আৰু ছ'চিয়েল অডিটটো হ'বই লাগিব এই কমিটিটোৱে এই ক্ষেত্ৰত এনচ'ৰ কৰিব এই কমিটিটোৱে এইটোৱে ক্ষেত্ৰত মনিটাৰ কৰিব তো এনেকুৱা ধৰণে আমাৰ সকলো কমিটিৰেই যিকেইটা সাতটা কমিটি আছে মান্থলি মিটিং হ'ব তেখেতসকলৰ তাত গভমেণ্ট অফিচিয়েলছবিলাকো থাকিব আমাৰ ফ্ৰণ্টলাইন ৱৰ্কাৰ্ছ থাকিব চি এল চি এল এফ মেম্বাৰছবিলাক থাকিব ষ্টেৰিং কমিটিতো থাকিবই তো তেনেকুৱাকৈ মান্থলি এটা মিটিং হ'ব আৰু সেই মিটিঙৰ জৰিয়তে যিটো প্লানিং কৰা হৈছে সেইবিলাক কথা ভালকৈ ইমপ্লিমেণ্ট কৰাৰ কাৰণে ভালকৈ মনিটাৰ কৰাৰ কাৰণে এতিয়া সেইখিনি আমাক জনোৱা হ'ব বা ব্ৰিটিচিক জনোৱা হ'ব তো তেনেকুৱা ধৰণৰ এটা ছিষ্টেমেটিক ৱেজত আমি আগবঢ়াই লৈ যাবলৈ আমি যত্ন কৰিছোঁ এই ষ্টেৰিং কমিটিৰ রোলস এন্ড রেসপন্সিবিলিটিস কি হবো এন্ড ফাংশনস কি হবো এইবিল গোটিন কথা আমি আজি ইয়াত আমাক গাইড এটা নটো দিয়া হয়েছে আৰু আমাৰ লেভেলত আমি এজ এ মানে প্রতিনিধি হিসাবে আমিও এই গ্রাসরুট আমি মনিটার কৰিম তো এইবিল এটা ভাল খবৰ যে আমি লাহে লোক সিস্টেমেটিক হয়ে আছো আমি গ্রাসরুট লকে কি ধরনের ইফেক্টিভলি কাম কৰিব করব রাইজর কারণে রাইজে যাতে মেক্সিমাম বেনিফিট পায় যাতে পাই পাব পাৰে এইখি কথা আজি আলোচনা কৰিলোঁ ধন্যবাদ নাই লৈ এম আৰ এম মেমৰিয়েল হস্পিটেল পাহাৰ হু বজা এম আৰ এম মেমৰিয়েল হস্পিটেল মংগতি গক্ত বেমাৰী মাজ পাহিধা লৈ এম আৰ এম মেমৰিয়েল হস্পিটেল কোকৰাঝাৰ চহৰ পুলিচ পইণ্ট আৰু অমশ্ৰী হটেল বাৰ এম আৰ এম মেমৰিয়েল হস্পিটেল গবাৰ ফেচিট কাবুত পম আৰ এম মেমৰিয়েল হস্পিটেল ফেচিটি ফ্ৰান যাব ক্ৰীটিকেল কেয়াৰ মেডিচন ইমাৰজেঞ্চি মেডিচন পেডিয়েট্ৰিচিয়ান পেটলজিষ্ট জেন মেডিচন ডায়েবেটলজিষ্ট এছ এণ্ড গাইনো কাৰ্ডিঅলজি জেৰ চাৰ্জন নিউৰ' চাৰ্জাৰী এডভান্স লফাৰ্কি ই এণ্টি চাৰ্জাৰ ডিপাৰ্টমেণ্ট অপটমলজিষ্ট চাৰ্জিকেল গেষ্ট্ৰ এন কাৰিষ্ট নিউৰ'চাইকেট্ৰী অনক চাৰ্জাৰী ডিপাৰ্টমেণ্ট ডাৰ্মটলজিষ্টেল মেডিকেল অফিচাৰ ইণ্টাৰ ফেচিটি ইউনিট ফিজিঅেৰাপী ৰেডিঅ'লজিষ্টেটলজিকেল ডিপাৰ্টমেণ্ট ইউৰলজিষ্ট ইমাৰজেঞ্চী ডিপাৰ্টমেণ্ট টি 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 স্কেন এক্সৰে পেটলজি ডিপাৰ্টমেণ্ট ভেকচনেটেড ডিপাৰ্টমেণ্ট আৰু এম আৰ এম মেমৰিয়েল হস্পিটেল নৈজি ঘণ্টা যোলাই থাকে লবলাই নি এম্বুলেচনি নেজি ঘণ্টা থাকে গা মানে নেবে নাইন টাইভ ফ'ৰ জিৰ' এইট ওৱান নাইন ফ'ৰ এইট নাইন থ্ৰী ছিক্স ডাবল ফাইভ জিৰ' টু জিৰ' ফ'ৰ এইট যানব নম্বৰ ফোন নাতি লাগে